নমস্কাৰ আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো আপোনালোকৰ প্ৰিয় চেনেল ইলেক্ট্ৰিচিয়ান নলেজ নামৰ এই চেনেলটোলৈ আজি এই চেনেলৰ ভিডিঅ'ৰ বিষয়বস্তু বা টপিকটো হৈছে যে আপোনালোকে দেখিছে এটা কেপাচিটৰ আছে দুটা ওৱান ৱে সুইচ আছে আৰু এটা ল্যাম্প এটো ওৱান ৱে সুইচ আপোনালোকে দেখিছে ওৱান ৱে সুইচৰ দুটা পইণ্ট থাকে এটা তলৰ বা এটা ওপৰৰ বুলি ধৰিব পাৰে বা ওপৰৰ তলৰ দুটা পইণ্ট থাকে এতিয়া আজিৰ ভিডিঅ'ৰ বিষয়বস্তু বা টপিকটো হৈছে যে এই কেপাচিটৰটো কেনেকৈ সিৰিজ আৰু প্যাৰেলেল কানেকশ্যন কৰিব পাৰি এটা বাল্বৰ সহায়ত সেই গোটেই কথাখিনি আজি ভালদৰে শিকি লম ভিডিঅ'টো স্কিপ নকৰাকৈ চাব যাতে গোটেইখিনি কথা অতি ভালদৰে বুজি পায় আহক আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰো এই দুটা ওৱান ৱে সুইচ লৈছো ওৱান ৱে সুইচৰ দুটা পইণ্ট থাকে এই দুটা আপোনালোকে দেখিছে এই দুটা যিকোনো দুটা পইণ্ট থাকে ইয়াৰ পইণ্ট দুটাৰ যিকোনো দুটা পইণ্ট আপোনালোকে এডাল ওয়্যাৰৰ সৈতে এই ওয়্যাৰৰ সৈতে কমন কৰি ল'ব ইয়াৰ এটা পইণ্ট আৰু ইয়াৰ এটা পইণ্ট কমন কৰি ল'ব আৰু কেপাচিটৰৰ দুটা পইণ্ট থাকে আপোনালোকে জানে বা দেখিছে কেপাচিটৰৰ দুটা পইণ্ট থাকে ইয়াৰ দুটা পইণ্ট আপোনালোকৰ সুইচৰ দুটা পইণ্টৰ লগত কানেক্ট কৰিব এয়া মই কৰিছো আপোনালোকে দেখিছে এই দুটা পইণ্ট মই কানেক্ট কৰিছো এটো কোলা পইণ্ট এটা ইয়াৰ লগত লগাইছো আৰু এটা কোলা পইণ্ট ইয়াৰ লগত কানেক্ট কৰিছো আৰু এটা পইণ্ট যে থাকে হেতু এডাল ওয়্যাৰ সৈতে আমি যেটো কমন কৰি ইয়াত কানেকশ্যন কৰিছো আৰু ইয়াৰ এটা সুইচৰ পৰা এই ল্যাম্পটোলে এটা ফেজ কানেকশ্যন দিছো এটো আপোনালোকে দেখিছে এটো সক এই ৰঙাটো ফেজ এই ফেজ কানেকশ্যন দিছো আৰু সুইচৰ নিউট্ৰেল লগোৱা নাই ল্যাম্পৰ নিউট্ৰেল লাগে এই কোলাটো নিউট্ৰেল ল্যাম্পৰ এটা পইণ্টত আমি নিউট্ৰেল কানেকশ্যন কৰিছো এতিয়া আহক কাৰেন্ট দি চেক কৰি চাও ভিডিঅ'টো তেতিয়া আপোনালোকে গম পাব যে এটো কানেকশ্যনটো শুদ্ধ হৈছে নে নাই আহক এতিয়া আমি ইয়াৰ সাপ্লাই যেটো কানেকশ্যনটো দি চাও তেতিয়া আপোনালোকে গম পাব কি ধৰণে ই কাম কৰে বা কানেকশ্যনটো শুদ্ধ হৈছে নে নাই এতিয়া মই এটো প্যাৰেলেলত ৰাখি লৈছো ৰাখি লোৱাৰ পিছত সুইচ দুটা আপোনালোকে ধৰিব পাৰিছে দুটা একে ধৰণে প্যাৰেলেলত ৰাখি লৈছো এটো সুইচো আপোনালোকে দেখিছে প্যাৰেলেলত ৰাখি লৈছো ৰাখি লোৱাৰ পিছত মেইন সাপ্লাইটো দিছো সাপ্লাই দিয়াৰ লগে লগে আপোনালোকে দেখিছে এই লাইটটো জ্বলি উঠিছে আৰু আপোনালোকে যেতিয়া এটো বন্ধ কৰি দিছো বন্ধ কৰি দিওঁতে আপোনালোকে দেখিছে এই যেটো লাইটৰ বাল্বটো আপোনালোকে দিছে সিৰিজত হৈ গৈছে সিৰিজত হোৱাৰ লগে লগে ফিলামেন্টডাল অলপমানহে গ্লো কৰিছে মানে অলপমান জ্বলি উঠিছে এনে ধৰণে আপোনালোকে গোটেই কানেকশ্যনটো কৰি চাব পাৰিব ই শুদ্ধ হৈছে নে নাই আশা কৰো এতিয়া বুজি পালে কি ধৰণে এটা কেপাচিটৰ আপোনালোকৰ সিৰিজ আৰু প্যাৰেলেল দুইটাতে কাম কৰিব পাৰে ধন্যবাদ আপোনালোকে নিশ্চয় এতিয়া বুজি পালে যে সিলিং ফেনৰ কেপাচিটৰ এটা কি ধৰণে সিৰিজ আৰু প্যাৰেলেল দুইটাতে কানেকশ্যন কৰিব পাৰি তেতিয়া হলে এনেকুৱা ধৰণৰ ইলেক্ট্ৰিকৰ ভিডিঅ' পাই থাকিবলৈ আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰিব ওচৰতে থকা বেল আইকনটো দবাই নটিফিকেশনটো অন কৰি থব যাতে আহিবলগীয়া সকলো ভিডিঅ' অতি সহজে পাব পাৰে আৰু যদি এই ভিডিঅ'টো ভাল লাগিল এটা লাইক কৰিব বন্ধু বান্ধৱ আত্মীয়ৰ মাজত এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব